Hi guys, নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল TNA মানে টেক নিউজ ইন Assamese উইথ মিণ্টু শৰ্মা আপোনালোক স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ চেনেলটোত আহি থকা ভিডিঅ'বোৰ চাই আছে সো আজিৰ ভিডিঅ'টো স্পেচিয়েলি এটা ফোনৰ আনবক্সিং হয় টাইটেলটো পঢ়ি নিশ্চয় বুজি পাইছে আপোনালোকে iPhone 15 প্লাছৰ আনবক্সিং ঠিক আছে সো এয়া মোৰ হাতত আছে ফোনটো iPhone 15 প্লাছ সো ইয়াৰে আনবক্সিং এণ্ড অভাৰভিউ এটা মই বনাইছোঁ ভিডিঅ' আপোনালোকে চাই লওক আৰু ভিডিঅ'টো শেষলৈকে চাব যদি আপোনালোকে আইফোনৰ ডিটেইলছ জানিব বিচাৰে তাত কি ফিচাৰ আছে কি নাই এটা থুলমূল আইডিয়া আপোনালোকে যদি জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো চাই আপোনালোকে ভাল পাব বুলি আশা কৰিছোঁ আৰু ইণ্ট্ৰত আমি বেছি টাইম আৰু ইনভেষ্ট নকৰোঁ গতিকে ফটাফট আমি আনবক্সিঙলৈকে যাম ঠিক আছে চ' গাইজ এইটো হ'ল আইফোনটোৰ বক্স iPhone 15 প্লাছ বক্সটো আপোনালোকৰ দেখাত অলপমান লেতেৰা যেন দেখিব পাৰে বিকজ তাত মাল্টিপল কাষ্টমাৰ্ছ থাকে চ' বক্সবোৰ ইফাল ইফাল কৰি থাকে চ' অলপ লেতেৰা লাগে চ' এইটো হ'ল iPhone 15 প্লাছ আৰু এইটো য়েল্ল' কালাৰত আছে এণ্ড মই তাৰ পৰা এটা পাৱাৰ এডেপ্টৰ 20 ৱাটৰ দেখিব পাইছে 20 ৱাটৰ পাৱাৰ এডেপ্টৰটো তেওঁলোকে মোক এজ এ গিফ্ট দিলে ফ্ৰী ঠিক আছে চ' এইটো যদি আপুনি চাই এইটো এপলৰ অৰিজিনেল পাৱাৰ এডেপ্টৰ 20 ৱাটৰ ঠিক আছে আৰু হেণ্ডছেটটো 25 ৱাটৰ পাৱাৰ ডেলিভাৰী চাৰ্জিং ছাপোৰ্ট কৰে তাতকৈ বেছি নহয় এণ্ড্ৰইড ফোন নহয় আপোনালোক জানেই আইফোনৰ অলপ চাৰ্জিং স্পীডটো শ্ল' অ'কে এইটো আপোনালোকৰ সন্মুখত iPhone 15 প্লাছ 128GB ঠিক আছে চ' এইটো হ'ল হেণ্ডছেটটো ঠিক আছে খুব সুন্দৰ কালাৰ মেট ফিনিছ যেন লাগে য়েল্ল' প্লাছ হোৱাইট লাইট য়েল্ল' ক'ব পাৰিব মানে পিয়'ৰলি য়েল্ল' নহয় ইয়াতে অলপ য়েল্ল' ফিনিচিং আছে এণ্ড কেমেৰা বাম্প য'ত আছে ইয়াত এণ্ড দেন ইয়াতে কিন্তু মেট ফিনিছ উইথ মানে হোৱাইট য়েল্ল' প্লাছ হোৱাইট ঠিক আছে বৰ্তমান আমি ফোনটো ছাইডত ৰাখিম আৰু বক্সত কি আছে আমি চাই লওঁ ঠিক আছে প্ৰথমতে আপোনালোকে পাব এডাল চাৰ্জিং কেবল USB Type-C to Type-C ঠিক আছে চ' বৰ্তমান iPhone 15 ছিৰিজত চব মডেলতে Type-C চাৰ্জিং ছাপোৰ্ট দিছে আইফোনে ইয়াৰ আগলৈকে লাইটনিং আছিল চ' বৰ্তমান Type-C চাৰ্জ কৰে আপুনি যিকোনো কেবল যিকোনো এণ্ড্ৰইডৰ চাৰ্জাৰ দিও আপুনি আপোনাৰ iPhone 15 বা 15 প্লাছ 15 Pro Max যদি লৈ আপোনালোকে চাৰ্জ কৰিব পাৰে বাট ছাজেষ্ট কৰে আৰু বহুতে আৰু ময়ো সেইটোৱে ক'ম যে আপুনি এপলৰ যিটো আপোনাৰ হেৰি আছে এপলৰ চাৰ্জাৰ আছে এপলৰ সেই চাৰ্জাৰেই চাৰ্জ কৰিব বেলেগ চাৰ্জাৰ ইউজ নকৰিব বেটাৰী হেল্থৰ ইছ্যু হ'ব পাৰে ঠিক আছে চ' কেবলডালৰ কোৱালিটি আমি চাই লওঁ চ' কেবলৰ লেংথটো অলপ এনেকুৱা আৰু কেবল ব্ৰেইডেড কেবল হয় ফিনিচিং ভাল কোৱালিটি ভাল ঠিক আছে Type-C to Type-C আৰু ইণ্টাৰেষ্টিং কথা হ'ল এপলৰ আইফোন আপোনাৰ 15 Pro Max ছিৰিজতহে আপুনি USB 3.0 3.2 ছাপোৰ্ট কৰে iPhone 15 and 15 প্লাছত USB 2.0হে ছাপোৰ্ট কৰে যদিও Type-C দিয়া আছে কিন্তু USB 2.0 ছাপোৰ্ট কৰিব গতিকে ডাটা ট্ৰেন্সফাৰ স্পীড কিমান এটা হাই নহয় 400 500 বা 600 আপোনাৰ Mbps যাব পাৰে তাতকৈ বেছি নহয় কিন্তু ঠিক আছে চ' কেবলডাল বৰ্তমান আমি ছাইডত ৰাখোঁ দেন ইয়াতে কিবা অলপ ডকুমেণ্টেশ্যন আছে ঠিক আছে চ' ইয়াতে পাব আপোনালোকে এটা চিম ইজেক্টৰ টুল ঠিক আছে চিম ইজেক্টৰ টুল তাৰপিছত আপোনাৰ ইয়াতে আছে আইফোনৰ কিছু ডকুমেণ্টেশ্যন গাইডলাইন কিবা কিবি ইয়াতে ডেছক্ৰিপশ্যন দিয়া আছে ঠিক আছে এণ্ড দেন এইটো হ'ল এপলৰ লগো এতিয়া ইমান ডাঙৰ লগো দিছে মই নিজেও নাজানো এইটো ক'ত লগাম ফোনতে লগাম নে মই বেলেগ ক'ৰবাত লগাম বাট ষ্টিল তেওঁলোকে এটা লগো এটা দিছে ষ্টিকাৰ এটা আছে ঠিক আছে এই হ'ল বক্স কণ্টেণ্ট আৰু বক্সত আপুনি একো নাপায় চাৰ্জাৰ নাপায় আপোনালোকে জানেই চ' এইটো হ'ল আইফোন ঠিক আছে বৰ্তমান আমি এতিয়া ইয়াৰে ছাইড অভাৰভিউটো চাই লওঁ ছাইডত কি আছে ত' এইটো ছাইডত আপোনালোকে পাব ইয়াত চিম কাৰ্ড ট্ৰে ঠিক আছে পাৱাৰ ভলিউম আপোনাৰ আপ এণ্ড ডাউন বাটন ঠিক আছে ছাইডত আছে আপোনাৰ এলাৰ্ট স্লাইডাৰ ইয়াৰে আপুনি চাউণ্ডটো শুনিব ঠিক আছে বহুত মানে বঢ়িয়া টেকটাইল ফিডবেক দিয়ে ইয়াত চ' এইটো আপুনি চাইলেণ্ট প্লাছ ৰিং আপুনি ইয়াতে ভাইব্ৰেশ্যন ইয়াতে আপুনি মেইনটেইন কৰিব পাৰিব OnePlus-ৰ যেনেকৈ এলাৰ্ট স্লাইডাৰ থাকে ইউনিক হয় OnePlus-ৰ প্ৰপাৰ্টি বুলি ক'ব পাৰি ঠিক তেনেকৈ আইফোনৰ মানে ইউনিকনেছ হ'ল এইটো ঠিক আছে
কিন্তু এইটো আপুনি বৰ্তমান iPhone 15 সিৰিজত 15 এণ্ড 15 প্লাছতে পাব 15 Pro Maxত তেওঁলোকে ইয়াতে সুইচ দিছে বাটন দিছে এইটো গুচাই দিছে ঠিক আছে আৰু ইয়াতে আপুনি এণ্টেনা লাইন দেখিছে এয়া সম্পূৰ্ণ মেটেল ফিনিশ ঠিক আছে এয়া টোটালি আপোনাৰ এলুমিনিয়াম ফ্ৰেম সো আপুনি 15 প্লাছত আপোনাৰ টাইটেনিয়াম ফ্ৰেম নাপায় আপুনি 15 প্লাছৰ যদি ওপৰৰ মডেলত যায় তেতিয়াহে পাব ঠিক আছে সো এইটো হ'ল মুখত ফোনটো এণ্ড দেন ওপৰৰ এইখিনি একদম ক্লিন ইয়াতে একো নাই দেন এইটো সাইডত আপোনাৰ পাৱাৰ বটন আছে পাৱাৰ অন এণ্ড অফ একো নাই আপুনি যদি তলত যদি চাই তলত দেখিব আপোনালোকে ইয়াতে আছে USB C চাৰ্জিং পোৰ্ট ঠিক আছে দেন আপোনাৰ স্পিকাৰ গ্ৰিল আৰু ইয়াতে আছে মাইক ঠিক আছে সো iPhone 15 প্লাছত ষ্টেৰিঅ স্পিকাৰ সাপোৰ্ট কৰে সো ইয়াতে যিটো স্পিকাৰ আছে এইটো স্পিকাৰ এণ্ড দেন এইটো স্পিকাৰ কম্বাইনলি ষ্টেৰিঅ কোৱালিটি আপোনাক সাউণ্ড প্ৰভাইড কৰিব ঠিক আছে বৰ্তমান আমি সিলটো গুচাই চাম ঠিক আছে মান সুন্দৰ ফিনিশ নহয়নে গতিকে ডুৱেল কেমেৰা সেটআপ সাপোৰ্ট কৰে Apple iPhone 15 এণ্ড 15 প্লাছ 15 Pro সিৰিজলৈকে গ'লে আপুনি ট্ৰিপল কেমেৰা সেটআপ আপুনি পাই যাব এতিয়া আমি ইয়াৰে কেমেৰাৰ অভাৰভিউটো মই আপোনালোকক জনাই আছো সো iPhone 15 প্লাছ আপোনাৰ iPhone 15তকৈ অলপমান সাইজটো ডাঙৰ হয় ঠিক আছে সো আপুনি ইয়াত 6.7 ইঞ্চৰ আপুনি স্ক্ৰীন পাব ঠিক আছে সো ডিভাইসটোৰ আপোনাৰ হাইট হ'ল 6.7 ইঞ্চ ঠিক আছে এণ্ড ইয়াত আপুনি A16 বায়নিক প্ৰচেছৰ পাব ঠিক আছে আৰু বেটাৰী কেপাচিটি গোটেই iPhone 15 সিৰিজতে iPhone 15 প্লাছৰ বেটাৰী কোৱালিটি ভাল এণ্ড বেটাৰী সাইজটো ডাঙৰ হয় ঠিক আছে আৰু মই 15 প্লাছ লোৱাৰ হেতুৱে ৰিজন ইভেন আপুনি 15 Pro Maxত কৈও ইয়াতে আপুনি ভাল বেটাৰী বেকআপ পাব ঠিক আছে 6GB RAM সাপোৰ্ট কৰে A16 বায়নিক প্ৰচেছৰ আছে আৰু বেটাৰী কেপাচিটি হ'ল 4383 mAh ঠিক আছে অলমোষ্ট আপুনি যেটো আপোনাৰ নৰ্মেল এন্ড্ৰইড ফোন থাকে নৰ্মেল এন্ড্ৰইড ফোন কিছুমানৰ ইভাইটো সাইজৰে বেটাৰী থাকে 4445 সো ইকুইভ্যালেন্ট হ'ব মানে তাৰ ঠিক আছে সো আইফোনৰ মানে আপুনি 14 প্লাছ ল'লে তাতো সেম কোৱালিটিৰ বেটাৰী পাব ইয়াতকৈ জাষ্ট অলপ 50 নে 100 আপোনাৰ mAh অলপ লেছ হয় বেটাৰী 15 প্লাছত 100 mAh অলপ বেছি হয় ঠিক আছে সো বেটাৰী বেকআপ অলপ ভাল ঠিক আছে সো এইটো হেণ্ডছেট আপোনাৰ 4G 5G সব সাপোৰ্ট কৰিব ঠিক আছে আৰু ডিভাইসটোৰ ওয়েট আপোনাৰ এপল ওয়েবসাইট মতে আৰু বেলেগ আপুনি যদি ওয়েবসাইট আপুনি চেক কৰে সো সেই হিচাপত ডিভাইসটোৰ ওয়েট হ'ল অলমোষ্ট 200 গ্ৰাম ঠিক আছে 201 গ্ৰাম ঠিক আছে আৰু ইয়াতে ফ্ৰণ্টত আপুনি কৰ্নিং গৰিলা গ্লাছ আপোনাৰ প্ৰটেকশ্যন পাব ফ্ৰণ্টত আৰু বেকতো আপুনি কৰ্নিং গৰিলা গ্লাছৰ সাপোৰ্ট পাব ঠিক আছে আৰু গোটেই ফ্ৰেমটো এলুমিনিয়াম হয় ঠিক আছে নেনো সিম এণ্ড ই সিম দুটা সাপোৰ্ট কৰিব ইয়াত ঠিক আছে আৰু সুপাৰ ৰেটিনা XDR OLED ডিসপ্লে হয় এইবাৰ 15 প্লাছৰ এটা এডভান্টেজ কি এটা মানে পিক ব্ৰাইটনেছ আপোনাৰ বহুত ভাল আপুনি যদি বাহিৰত মানে ফুল সানলাইটত বা তেনেকুৱা যদি আপুনি ফোন ইউজ কৰে সো ইয়াতে আপুনি ব্ৰাইটনেছৰ কোনো ইস্যু নাপায় ঠিক আছে তাৰ উপৰি প্ৰচেছৰ 4 নেনোমিটাৰ প্ৰচেছৰ বহুত পাৱাৰফুল প্ৰচেছৰ হয় ইভেন এন্ড্ৰইড ৱৰ্ল্ডতো আপোনাৰ এপলৰ যিবিলাক আপোনাৰ প্ৰচেছৰ ইউজ কৰে সেইবোৰ কোৱালিটি কোনো দিব নোৱাৰে ঠিক আছে আৰু এইটো আপোনাৰ 128GB মডেল হয় ঠিক আছে এতিয়া আমি কেমেৰাৰ বিষয়ে অলপ জানি লওঁ সো পিছফালে দুটা কেমেৰা আছে ইয়াত ঠিক আছে সো দুটা কেমেৰা 48 মেগাপিক্সেলৰ কেমেৰা হয় ঠিক আছে আৰু f1.6ৰ আপোনাৰ হেৰি সাপোৰ্ট কৰে ঠিক আছে আৰু ইয়াতে OIS সাপোৰ্ট কৰে ঠিক আছে দুটা কেমেৰা আপোনাৰ OIS সাপোৰ্ট কৰে আৰু ডুৱেল LED ডুৱেল টোন ফ্লেশ হয় ঠিক আছে এণ্ড দেন আপোনাৰ ফ্ৰণ্ট ফেচিং যেটো কেমেৰা হয় এটো আপোনাৰ 12 মেগাপিক্সেলৰ কেমেৰা হয় f2.4 আপাৰচাৰ আপোনাৰ সাপোৰ্ট কৰিব ঠিক আছে আৰু ভিডিওগ্ৰাফি আপোনাৰ ফ্ৰণ্ট কেমেৰাত আপোনাৰ 4K 30fps আপুনি ৰেকৰ্ড কৰিব পাৰিব বেক কেমেৰাত 4K 60fps লৈকে আপুনি ৰেকৰ্ড কৰিব পাৰিব ঠিক আছে আৰু আপোনাৰ ফ্ৰণ্ট কেমেৰাত আপোনাৰ 3D মোডো সাপোৰ্ট কৰে HDR মোড সাপোৰ্ট কৰিব ঠিক আছে আৰু ফ্ৰণ্ট কেমেৰাটো একচুয়ালি 4K আপোনাৰ 60fps লৈকে আপোনালোকে ৰেকৰ্ডিং কৰিব পাৰিব ঠিক আছে আৰু ইয়াতে আপোনাৰ হেডফোন জেক নাই আৰু ষ্টেৰিঅ স্পিকাৰ আছে আৰু হেণ্ডছেটটো আপোনাৰ Wi-Fi 6 লৈকে সাপোৰ্ট কৰিব ঠিক আছে ব্লুটুথ 5.3 হয় লেটেষ্ট ব্লুটুথ টেকনলজি ঠিক আছে আৰু এতিয়া আহক আমি ডিভাইসটো অন কৰিছো ঠিক আছে ইমান সুন্দৰকে হেলো লোগো আহিছে ঠিক আছে সো ইণ্ডিয়ান ইউনিট হয় সো গতিকে আপুনি এইটো দেখিলে গম পাব যে আপোনাৰ হেণ্ডছেটটো ইণ্ডিয়ান ইউনিট হয় নে নহয় হেলো আহিব তাৰপিছত নমস্তে আহিব আৰু ইণ্ডিয়ান লেংগুৱেজ কিছুমান ইয়াতে শ্ব' কৰিব ঠিক আছে সো এইখিনি হৈ লওক কিন্তু চাইনিজ লেংগুৱেজতো আছে ঠিক আছে সো ফাইনেল সেটআপ হোৱাৰ পিছত আপোনালোকৰ ফোনৰ স্ক্ৰীনত ৱেলকাম টু আইফোন আহিব
আৰু এইটো আপোনালোকে ওপৰলৈ সোৱাইপ কৰি দিব সোৱাইপ কৰি দিয়াৰ পিছত এনেকৈ দেখা হ'ব ফ্ৰণ্ট ইণ্টাৰফেচটো দেখা তেনেকুৱা ঠিক আছে ওপৰৰ পৰা যদি আপুনি স্ক্ৰল কৰে ৰাইট ছাইডত গৈ তেতিয়াহ'লে আপুনি কণ্ট্ৰল চেণ্টাৰ পাব ঠিক আছে ঠিক তেনেকৈ আপোনাৰ যিটো ফ্ৰণ্ট ৱালপেপাৰ আছে আপোনাৰ মেনু আছে তাত ৰাইট ছাইডে সোৱাইপ কৰিলে এপ লাইব্ৰেৰী আৰু এপৰ আইকনবোৰ পাব লেফ্ট ছাইডে সোৱাইপ কৰিলে আপুনি ডিফাৰেণ্ট উইডজেটছ পাব ঠিক আছে ৱেডাৰৰ হওক বেটাৰী পাৰ্চেণ্টেজৰ উইডজেট পাব ঠিক আছে চ' এনেকুৱাই দেখিবলৈ ফোনটো অলপ আৰু ইয়াৰ ডিটেইল ভিডিঅ' আহি আছে আৰু এনেকৈ ভিডিঅ'বোৰ চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বোৰ লাইক কৰিব কমেণ্ট কৰিব আৰু আগলৈ আপোনালোকক নতুন এটা ভিডিঅ'ত লগ পাম